এতিয়া একৈছ নম্বৰ কিস্তিত টকা দেৱালী আগে আগে দিয়াৰ কথা আছে দিব নিদিয়ে কেতিয়া দিব আৰু ইয়াৰ আগে আগে আপোনালোকে যদি এই কামকেইটা কৰা নাই অতি সোনকালে আপোনালোকে কৰি লওক আৰু এতিয়া আপোনালোকৰ সেইখিনি আপোনালোকৰ নিজৰ নিজৰ ঠাইত আপোনালোকৰ সেইখিনি গৈছে চাগে যে আপোনালোকৰ কেৱাই চি হওক আপোনালোকৰ বাকী যিসমূহ কাম কৰিলে নাই কৃষক পঞ্জীয়নৰ পৰা আদি কৰি কেতিয়ালৈ দিব একৈছ নম্বৰ ইনষ্টলমেণ্ট সকলোখিনি কথা আজিৰ এই ভিডিঅ'ৰ জৰিয়তে জনাবলৈ গৈ আছোঁ লগতে আপোনালোকে ধৰি লওক ইয়াৰ আগৰ কিস্তিসমূহ পোৱা নাছিলে সেইখিনি কি হ'ব পাব নাপাব ত' ভিডিঅ'টো যেতিয়া জনাম ভিডিঅ'টো আপোনালোকে শেষলৈকে চাওক ভিডিঅ'টো বহুত বেছি দীঘলীয়া নকৰোঁ শেষলৈকে চাব বুলি আপোনালোকে আশা কৰিলোঁ শেষত ভিডিঅ'টো চাই আপোনালোকে আপোনালোকৰ মতামত জনাবলৈ নাপাহৰিব যে আপোনালোকে ইয়াৰ আগৰ কিস্তিত পাইছিলে নাই পোৱা বা কি পৰ্যায়ত আছে কেনেকুৱা ধৰণৰ হৈ আছে সকলোখিনি কথা আপোনালোকে লিখিবলৈ নাপাৰিব আৰু এইখিনিতে আপোনালোকক এটা অনুৰোধ কৰিম চেনেলটোলৈ যদি আপোনালোক নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল এখনটো প্ৰেছ কৰি অল কৰি থ'ব যাতে নতুন এটা ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় যদি ভিডিঅ'টো চাই ভাল পায় লাইক এটা কৰিবলৈ নাপাহৰিব আৰু ভিডিঅ'টো বহুত বেছি শ্বেয়াৰ কৰি দিব বুলি আশা কৰিলোঁ এতিয়া যদি আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো আছে তেনেহ'লে আপোনালোকে নিজৰ মোবাইলত আপোনালোকে যদি চাব জানে তেনেহ'লে আপোনালোকে চাব পাৰে মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ সেইখিনি আপোনালোকে পি এম কিষাইনৰ যিটো অফিচিয়েল ৱেবছাইট আছে তাতে ক্লিক কৰিলে আপোনালোকে তাতে চাব পাৰিব যেতিয়া আপোনালোকে ৰেজিষ্ট্ৰেশ্যন নম্বৰটোত আপোনালোকে ছাবমিট কৰিব তাৰপিছত আপোনালোকে কেপচাৰ ক'ড ফিল কৰিবলৈ আহিব আপোনালোকৰ যিটো ভেৰিফাই মোবাইল নাম্বাৰ হৈ আছে সেইটো আপোনালোকে ফিল কৰি দিয়াৰ পিছত আপোনালোকৰ যিটো নিজৰ ষ্টেটাছটো আছে সকলোখিনি ওলাই পৰিব আপোনালোকে কিমান নব কিস্তি পালে কেতিয়া কেনেকুৱা ধৰণৰ হৈ আছে বাৰু সেইখিনি আগৰ কিস্তিৰ লগত কোনো ধৰণৰ কথা নাই যদি আপোনালোকে পোৱা নাই তেতিয়া আপোনালোকে সেইখিনি আপোনালোকে চোৱা উচিত যে কেতিয়াবা পুৰা নাই মই পাম নে নাপাম ইত্যাদি ইত্যাদি তেতিয়া কথাটো হ'ল কি যিটো নেকি ইলিজিবিলিটি ষ্টেটাছ বুলি আছে ত' ইলিজিবিলিটি ষ্টেটাছত আপোনালোকে চাব যে লেণ্ড শ্বেডিংটো য়েছ হৈ আছে নে নাই যদি আপোনালোকৰ লেণ্ড শ্বেডিংটো য়েছ হৈ আছে তেনেহ'লে আপোনালোকে কোনো ধৰণৰ চিন্তা কৰাৰ বিষয় নাই যে আপোনালোকে এই পইচা পোৱাৰ ক্ষেত্ৰত এটা ষ্টেপ আপোনালোকে ক্লিয়াৰ কৰি থৈছে নেক্সটটো আপোনালোকে চাব আধাৰ বেংক চিভিং একাউণ্ট ষ্টেটাছ আধাৰ একাউণ্টৰ কিবা খেলিমেলি হৈ থাকিব পাৰে তেতিয়া আপোনালোকে আকৌ ডাকঘৰত খোলা বা সেই নতুনকৈ একাউণ্ট খোলা ইত্যাদি ইত্যাদি সেইসমূহ কথা আহি পৰে কেতিয়াবা আপোনালোকৰ দুটা তিনিটা একাউণ্ট থাকে তেতিয়া কোনটো লিংক হৈ আছে কি কথা তো সেইখিনি আধাৰ বেংক একাউণ্ট লিংক হৈ আছেনে নাই একাউণ্ট ক'লে যিটো একাউণ্ট নাম উঠিছে সেইটো হয়তো লিংক হৈ নাথাকিব পাৰে তেনেকুৱা ধৰণৰ ইত্যাদি ইত্যাদি সমস্যাবিলাকো হয় ত' সেইটো যদি এছ হৈ আছে তেনেহ'লে আপোনালোকে বুজি উঠিব যে আপোনালোকৰ আৰু এটা ষ্টেপ আপোনালোকে পইচা পোৱাৰ দিশে ক্লিয়াৰ হৈ আছে নেক্সটটো আহিলে ই কে ৱাই চি ইচিটো আটাইতকৈ বহুত বেছি গুৰুত্বপূৰ্ণ আৰু এইখিনি ক্ষেত্ৰতে মই এতিয়া আপোনালোকক মই জনাইছোঁ যে আপোনালোকৰ সেইখিনি ঠাই ঠাই ই কে ৱাই চি কৰিব পাৰে ইলিজিবিলিটিৰ ষ্টেটাছত যদি আপোনালোকৰ ই কে ৱাই চিটো ন হৈ আছে তেনেহ'লে আপোনালোকে ই কে ৱাই চি কৰিব লাগিব আপোনালোকে আধাৰটোৰ সৈতে আপোনালোকে ফিংগাৰ প্ৰিণ্ট দিব লাগিব তো তেতিয়া আপোনালোকৰ এই ই কেৱাই চিটো ডাউন হৈ যাব আপোনালোকৰ সকলোখিনি অ'কে হৈ যাব চ' ই কে ৱাই চিটো যদি আপোনালোকে কৰা নাই আপোনালোকে ই কে ৱাই চিটো অতি সোনকালে আপোনালোকে কৰি ল'ব ছ' সেইখিনি আপোনালোকক জনালোঁ ই কি আই চি টু লেণ্ড শ্বেডিং আপোনালোকৰ আধা বেংক চেডিং একাউণ্ট ষ্টেটাছ সকলোখিনি সঠিক হৈ থাকিলে আপোনালোকে তাত কোনো চিন্তা কৰাৰ বিষয়ে নাই আগৰ যিমানখিনি আপোনালোকে পাবলগীয়া আছিলে ধৰি লওক ইয়াৰ আগতে আপোনালোকে দুটা কিস্তি পাবলগীয়া হৈ আছিলে পোৱা নাই একৈছ নাম্বৈ দুদিন আপোনালোকে ধৰি লওক তিনিটা এই সকলোখিনি আপোনালোকে তিনিটা কিস্তি একেলগে ধৰণ আপোনালোকে পাবলৈ সক্ষম হ'ব আৰু ইয়াৰ সমান তালোকে আৰু এটা কথা ওলাই আছে যে কৃষক পঞ্জীয়ন হয় কৃষক পঞ্জীয়নটো আপোনালোকে যদি কৰা নাই বাধ্যতামূলক আপোনালোকে অতি সোনকালে কৰি ল'ব নহ'লে কৃষক হিচাপে আপোনালোকে কেনেকৈ আপোনালোকে নিজে স্বীকৃতি দিব যায় কাৰণ কালি এটা সময়ত আপোনালোকে গম পাইছে কৃষক ভুৱা কৃষক বহুতো তেনেদৰে ওলাই পৰিছে তো কৃষক পঞ্জীয়নটো কৰি ল'ব যদি কৃষক পঞ্জীয়নটো আপোনালোকে কৰা নাই তেনেহ'লে আপোনালোকৰ এই যি একৈছ নম্বৰ কৃষি তাত পোৱাত আপোনালোকৰ অসুবিধা হ'ব পাৰে তো এতিয়া কথাটো হ'ল যে দেৱালী আগে আগে আপোনালোকক দিবনে নিদিব চাওক দেৱলী আগে আগে দিব বুলি এটা এইখিনি এটা ধাৰণাহে কৰা হৈছে যিহেতু আপোনালোকে গমেই পায় কৃষকৰ পইচা কেইমাহৰ মুভমেণ্টি থাকে ত' লাষ্ট কেতিয়া দিছিলে আৰু কেইমাহ হ'বগৈ ডেৰালি আগেগে আপোনালোকে নিশ্চয় গম পাইছে এতিয়া কথাটো হ'ল কি দেৱালী আগে আগে দিয়াটো আপোনালোকৰ সেই দিনটো আহি পৰিছে তো এতিয়ালৈ অফিচিয়েলি সেইখিনি ঘোষণা কৰা নাই দিব নিদিব কেতিয়া কি কৰিব কাৰণ কেলৈ যোৱা এবাৰ যদি আপোনালোকে চাই অলপমান পলম হ'ল যে মাহৰ মূৰে মেৰে দিব লাগে তাতকৈ এমাহমানৰ পলম হ'ল আৰু এইখিনি ক্ষেত্ৰত আগন্তুক সময়ত গম পোৱা যাব সেইখিনি বাজেটৰ কথা আছে বা ইত্যাদি ইত্যাদি কথা আছে সঠিক সময়ত যেতিয়া আহি পাইলা সেইখিনি নিশ্চয় গম পোৱা যাব কথাটো হ'ল কি দিয়াৰ সম্ভাৱনা এটা আছে আপোনালোকৰ সেইখিনি দিব পাৰে দেয়ালি আগেগে কোনো ধৰণৰ কনফাৰ্ম নাই ত' আগন্তু সময়ত অফিচিয়েলি আহিলে আপোনালোকে নিশ্চয় গম পাব বা মই হ'লেও গম পালে আপোনালোকক ভিডিঅ'ৰ জৰিয়তে জনাম কিন্তু এতিয়ালৈকে কোনো ধৰণৰ অফিচিয়েলি আপডেট অহা নাই যে আপোনালোকে দেয়ালি আগতে টকাটো এই কৃষকত পাব আৰু বহুতে সুধি আছে যে দুহেজাৰ টকাকৈ পাবনে ইয়াতকৈ বেছি পাবনে কি হ'ব ইত্যাদি কেনেকুৱা ধৰণৰ কথা তো দুহেজাৰ টকাকৈ দিব তাতকৈ বহুত বেছি আপোনালোকক নিদিয়ে চ' এইখিনি আপোনালোকক জনালোঁ ভিডিঅ'টো আপোনালোকে শেষলৈকে চোৱাৰ বাবে বহুতে বেছি ধন্যবাদ ভিডিঅ' আপোনালোকক প্ৰথমতে কোৱাৰ দৰে চেনেলটোলৈ যদি আপোনালোক নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল এখনটো প্ৰেছ কৰি অল কৰি থ'ব যাতে নতুন এটা ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় অন্য এটা ভিডিঅ'ৰ এটা লগ পোৱাৰ আশাৰে আজিলৈ মানে বাই